নমস্কাৰ এই মুহূৰ্তত দিব লৈছো কেইবাটাও বিগ ব্ৰেকিং নিউজ তথা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 5 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহি পৰিছে কেইবাটাও জৰুৰী খবৰ। এইবাৰ অন্ধভক্তৰ দৰে আচৰণ, নিজকে ওপৰৰ মাল বুলি কোৱা স্বনামধন্য মন্ত্ৰী পিজুষ হাজৰিকাৰ। অসমত বানপানী কেনেকৈ হ'ল নাজানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বদৰুদ্দিন আজমলক লৈ বহুতে কৰিছে বেয়া মন্তব্য। ইয়াৰ লগতে অখিল গগৈয়ে এনেকুৱা কিছুমান মন্তব্য কৰে, যি মন্তব্য প্ৰতিজন অসমীয়াই জনাটো বহুতেই জৰুৰী। শৃংখল চলিহাৰ লগতে চিতু বৰুৱাৰ সৈতে এইবাৰ বাকযুদ্ধত লিপ্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। লোকপ্ৰিয়ৰ পিছতেই ৰাজ্যৰ লাখ লাখ মিয়া মুছলমানে হেৰুৱাব ভাৰতৰ নাগৰিকত্ব। দিব লৈছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নাজানে অসমত কেনেকৈ বানপানী হ'ল। কয়লা শিল খননৰ বাবেই উজনি অসমত প্ৰলয়ংকাৰী বান হ'ল নেকি, ওলোটাই প্ৰশ্নহে কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শিৱসাগৰত বান পৰিস্থিতিৰ বুজ ল'বলৈ গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত প্ৰকাশ কৰিছে বিশেষ প্ৰতিক্ৰিয়া। মুখ্যমন্ত্ৰীয়ে কয় যে মুখ্যমন্ত্ৰীয়ে নহয়, শিল কয়লা খননক লৈ সিদ্ধান্ত ল'ব লাগিব ক্ষতিগ্ৰস্ত অঞ্চলৰ ৰাইজে। নাগালেণ্ডৰ কয়লা শিল খনন অসম চৰকাৰে বন্ধ কৰিব নোৱাৰে। বিপদত যদি বন্ধ কৰিলে কিবা লাভ হয়, তেতিয়াহ'লে নিশ্চয় আমি কৰিম। নাগালেণ্ড চৰকাৰে কি নীতি ল'ব নল'ব সেয়া ভাৰত চৰকাৰৰ সৈতে আমি কথা পাতিব পাৰিম। বানপানীৰ পৰিৱেশটো খাম কাটিলেই কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত বহিম বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ হিচাপে কয়লাৰ শিল খননৰ বাবে বানপানী হৈছেনে নাই নাজানে মুখ্যমন্ত্ৰীয়ে। এইবোৰ বিজ্ঞানীয়েহে অধ্যয়ন কৰিব লাগিব। ইয়াৰ বাবে আমাক এগৰাকী ভাল বিজ্ঞানী লাগিব বুলিও মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰীৰ মতে খননৰ ওপৰত নিৰ্ভৰশীল হৈ চলি আছে বি-বৰ অঞ্চলৰ মানুহ। এইদৰে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনাৰ বাবে লৈ অনা হৈছে, যিকেইটা খবৰ আপুনি জনাটো অত্যন্ত আৱশ্যকীয়। গতিকে ভিডিঅ'টো অকণমানো স্কিপ নকৰি সম্পূৰ্ণ শেষলৈকে চাব। লগতে যদি আপুনি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে ৰাজ্যৰ লগতে দেশৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আপুনি নিতৌ লাভ কৰিব পাৰে। লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ। মুখ্যমন্ত্ৰীৰ আদৰণিৰ বাবে পথ চিকুণাবলৈ প্ৰশাসনৰ হাতত সময় আছে, কিন্তু 100 মিটাৰ দূৰত্বত পৰি থকা মৃতদেহটো উদ্ধাৰ কৰিবলৈ আহৰি নাই। VVIP সংস্কৃতি বনাম মানৱীয়তাৰ চৰম অৱক্ষয়, এই অভিযোগ KMSSৰ মুখ্য সাংগঠনিক সম্পাদক আকাশ দলেৰ। VVIP বা মুখ্যমন্ত্ৰীৰ আগমনৰ বাবে প্ৰশাসনে যি তৎপৰতাৰে পথ পৰিষ্কাৰ কৰাৰ কাম কৰে, জনসাধাৰণৰ মৌলিক সমস্যা বা জৰুৰী মানৱীয় সংকটৰ ক্ষেত্ৰত তেনে তৎপৰতা দেখুৱাবলৈ ব্যৰ্থ হোৱা বুলি উঠিছে অভিযোগ। মুখ্যমন্ত্ৰীৰ ভৰি যাতে লেতেৰা নহয় তাৰ বাবে যি পথ চফা কৰা হৈছে, তাৰে মাত্ৰ 100 মিটাৰ দূৰত্বত এটা মৃতদেহ পৰিত্যক্ত অৱস্থাত পৰি থকাটোৱে অৱহেলা আৰু সংবেদনহীনতা প্ৰতিফলিত কৰাৰ অভিযোগ উত্থাপন হৈছে। মৃতদেহটো উদ্ধাৰৰ বাবে কোনো কৰ্তৃপক্ষ আগবাঢ়ি নহাৰ কথা উল্লেখ কৰি আকাশ দলে প্ৰশাসন তথা আৰক্ষীৰ কৰ্তব্যবোধৰ ওপৰত তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে। সামাজিক মাধ্যমৰ জৰিয়তে আকাশ দলে উজাৰিলে তীব্ৰ ক্ষোভ। যোৱাকালি যিহেতুকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে ট্ৰেক্টৰে গৈ শিৱসাগৰৰ বাবে বিধ্বস্ত কৰা নেপালী খুঁটিৰ পৰিস্থিতি পৰ্যালোচনা কৰিলে, বানপীড়িতৰ সৈতেও মত বিনিময় কৰিলে, কিন্তু তাৰ মাজতে KMSSৰ নেতা আকাশ দলেই এই বিস্ফোৰক অভিযোগ লগাইছে তোলপাৰ। মুখ্যমন্ত্ৰীৰ ভৰি লেতেৰা নহ'বলৈ পথ চাফা কৰা প্ৰশাসনে তাৰে 100 মিটাৰ দূৰত্বত থকা মৃতদেহটো উদ্ধাৰ কৰিবলৈ সময় নাপালে কিয়? জনসাধাৰণৰ জীৱন মৃত্যুতকৈ VVIP প্ৰট'কলহে বেছি গুৰুত্বপূৰ্ণ নেকি? এইদৰে তীব্ৰ ক্ষোভ উজাৰিলে আকাশ দলে। অন্ধভক্তৰ ঘাৰিলৈ নামিল স্বয়ং মন্ত্ৰী পিজুষ হাজৰিকা। কাম কৰা দেখা নাপাই ওলোটাই উপলুঙা কৰাৰহে চেষ্টা পিজুষ হাজৰিকাৰ। নিজকে ওপৰৰ মাল বুলি কোৱা স্বনামধন্য মন্ত্ৰী এইগৰাকী পিজুষ হাজৰিকা। কাৰোবাৰ কামৰ স্বীকৃতি নিদিয়া নাই, কিন্তু ওলোটাই উপলুঙা কৰি অখিল গগৈক সমালোচনা মন্ত্ৰী পিজুষ হাজৰিকাৰ। নিজে কি কৰিছে সেয়া হ'লে খবৰ ৰখা নাই, কিন্তু এতিয়া
অখিল গগৈ কাম দেখি তথা ৰাইজৰ সৈতে থকা ফটো ভিডিঅ'বোৰ চাই যেন জ্বলি পুৰি মৰিছে বিজেপিৰ মন্ত্ৰীসকল। বানপীড়িতৰ প্ৰাপ্য অধিকাৰ বিচাৰি বিজেপিৰ মন্ত্ৰীক কটাক্ষৰ বলি হ'ল অখিল গগৈ। শেহতীয়া পলয়নকাৰী বানে উটুৱাই নিলে উজনি অসমৰ শিৱসাগৰ, যোৰহাট আৰু চৰাইদেউ জিলা। পলয়নকাৰী বানে 3 জিলাৰ লোকসকলৰ বাবে নমাই আনিলে কালমালিকা। বানৰ কবলত পৰি সৰ্বহাৰা হোৱা জনতাৰ কাষত থিয় দি তেওঁলোকৰ জীৱন জীৱিকা নিৰাপত্তাৰ স্বাৰ্থত প্ৰতিগৰাকী ক্ষতিগ্ৰস্তক 10 লাখ টকাৰ ক্ষতিপূৰণ দিবলৈ দাবী জনাইছে শিৱসাগৰ বিধায়ক অখিল গগৈয়ে। কিন্তু জনতাৰ এই ন্যায্য অধিকাৰৰ দাবী বিজেপি চৰকাৰে মানিব খোজা নাই। বৰঞ্চ এই দাবীক বিজেপিৰ মন্ত্ৰী পিজুছ হাজৰিকাই অস্বীকাৰ কৰাই নহয়, চৰম দম্ভ আৰু অহংকাৰেৰে সমগ্ৰ বিষয়টোক উপলুঙাহে কৰিছে। দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যত পুনৰ আৰম্ভ হ'ব পাৰে মুখলধাৰ বৰষুণ আৰু ধুমুহাৰ প্ৰকোপ। বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ বহু জিলাৰ বাবে জাৰি কৰিছে হাই এলাৰ্ট। 6 আগষ্টলৈকে কেইবাখনো জিলাৰ ৰেড এলাৰ্ট বলবৎ থাকিব বুলি জানিবলৈ দিছে। বিশেষকৈ কাইলৈ বৰষুণ আৰু ধুমুহাৰ তীব্ৰতা অধিক বৃদ্ধি পাব পাৰে বুলি সতৰ্কবাণী দিয়া হৈছে। ফলত বান, ভূমিস্খলন, গছ বাগৰি পৰা আৰু জলজাতৰ দৰে পৰিস্থিতিৰ সৃষ্টি হোৱাৰ আশংকা আছে। সেয়েহে অতি প্ৰয়োজন নোহোৱালৈকে বাহিৰলৈ ওলোৱা এৰাই চলক আৰু স্থানীয় প্ৰশাসন তথা বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰা নিৰ্দেশনা মানি চলক। দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ। দিল্লীৰ যন্ত্ৰ মন্ত্ৰত হোৱা প্ৰতিবাদৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে আপত্তিজনক শ্লোগান দিয়া 15 বছৰীয়া কিশোৰীগৰাকীৰ পৰিয়ালে এতিয়া নিৰাপত্তাহীনতাৰ অভিযোগ উত্থাপন কৰিছে। ঘটনাৰ পিছত কিশোৰীগৰাকীয়ে এটা ভিডিঅ' যোগে নিজৰ ভুল স্বীকাৰ কৰি দেশবাসী আৰু প্ৰধানমন্ত্ৰীৰ ওচৰত ক্ষমা বিচাৰে। ইয়াৰ পিছতেই প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে দিগ্ভ্ৰষ্ট কিশোৰীক শাস্তি দিয়াৰ পৰিৱৰ্তে মৰমেৰে বুজাব লাগে। পাছত আৰক্ষীয়েও নাবালিকা হোৱাৰ প্ৰতি লক্ষ্য ৰাখি গোচৰ বন্ধ কৰাৰ সিদ্ধান্ত লয়। কিশোৰীগৰাকীৰ মাতৃৰ অভিযোগ, ইয়াৰ পিছতো তেওঁলোকৰ ভাড়াঘৰলৈ সঘনাই আৰক্ষী আৰু অচিনাকি লোক আহি হাৰাশাস্তি অব্যাহত ৰাখিছে। সেইবাবে নিৰাপত্তাৰ স্বাৰ্থত তেওঁলোকে ঘৰ এৰি আন এটা অজ্ঞাত স্থানলৈ গুচি যাবলৈ বাধ্য হৈছে। সংবাদ মাধ্যমৰ আগত কিশোৰীগৰাকীৰ মাতৃয়ে কাটৰ আহ্বান জনাই কয়, মোৰ ছোৱালীয়ে ভুল স্বীকাৰ কৰি ক্ষমা খুজিছে, প্ৰধানমন্ত্ৰীয়েও ক্ষমা কৰিছে, এতিয়া আমাক শান্তিত জীয়াই থাকিবলৈ দিয়ক। এই ঘটনাক লৈ এতিয়া দেশজুৰি পুনৰ আৰম্ভ হৈছে তীব্ৰ আলোচনা। দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ। দিল্লীৰ ঐতিহাসিক যন্তৰ মন্তৰত নীট প্ৰশ্নকাকত ফাদিলৰ বিৰুদ্ধে চলি থকা জেনজি শিক্ষাৰ্থীসকলৰ প্ৰতিবাদক লৈ ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন সাংসদ ৰমেশ বিধুৰীয়ে কৰা এক মন্তব্যই বৰ্তমান সমগ্ৰ দেশতে তীব্ৰ ধুমুহাৰ সৃষ্টি কৰিছে। দিল্লীত আয়োজিত এক জেনজি সন্মিলনৰ ভাষণত প্ৰদান কৰাৰ সময়ত বিজেপি নেতাগৰাকীয়ে প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীসকলক লৈ তীব্ৰ কটাক্ষ কৰাৰ লগতে এক নিৰ্দিষ্ট বিত্তজীৱী শ্ৰেণীক লক্ষ্য কৰি অপমানজনক মন্তব্য কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। প্ৰতিবাদত শিক্ষাৰ্থী নহয়, টায়াৰ পাংচাৰ মেৰামতিকাৰী কৰাসকল আহিছিল।